Đấy, xuống đây. To my keeper, but he is my best friend, no? Finally, double lalu fast day shooting. Okay, besi kau mana? Bye bye. মুৰুজ ব্লগত প্ৰথম পানচালী একদম বিহাইণ্ড দ্য চিনচ দেখাবলৈ গৈ আছোঁ। আগতে শকুন্তলা ৰহকে আমাৰ মুৰুজ ব্লগত ভৰি আছে, নহয় জানো সঞ্জীৱ? আৰু এতিয়া বৰ্তমান দেখাবলৈ গৈছোঁ প্ৰথম এইটো ভিডিঅ' পানচালীৰ বিহাইণ্ড দ্য চিনচ। গতিকে চাই থাকোঁ ভিডিঅ'টো, অকণমান স্কিপ নকৰাকৈ মই আহি পালোঁ। আহি পাই একদম মেকআপ লৈ ফাৰ্ষ্ট গেটআপ এইটো পাৰ্থ, আপোনালোকে হয়তো চাই আছে টিভিত পাৰ্থ কেৰেক্টাৰটো কেনেকুৱা পাইছে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। অলপ ডিফাৰেণ্ট কৰিছোঁ, শংকৰতকৈ সম্পূৰ্ণ বেলেগ পাৰ্থ। গতিকে চাই থাকোঁচোন এইবিলাক ছেটআপ সজাই আছে একদম। সেই সৰু চিন্তা কৰিবলৈ বহুত কষ্ট কৰিব লগা হয়, লাইট মিলাব লগা হয়। সেয়ে আমাৰ এছিষ্টেণ্ট ডাইৰেক্টৰ মন্দা আৰু ওপৰত পানচালীয়ে শ্বট দিবলৈ ৰৈ আছে। একচুৱেলি মোক দেখা পায় সেইফালৰ পৰা, মই বহি থকা শ্বট মানে মই বহি থকা মোক দেখা পায় ওপৰৰ পৰা আহি তাৰমানে তেনেকুৱা ধৰণৰ শ্বট এটা আছিল। তাই সেইকণ সময় ল'বৰ কাৰণে বহুত সময় মিলাব লগা হৈছে লাইট চাইট ষ্টেপত। আৰু সেয়া ইয়াত মনিটৰ চাই আছে আমাৰ ডাইৰেক্টৰ দাদাই, আৰু সেইফালে ওপৰত পানচালী থিয় হৈ আছে। এইবিলাক কেমেৰা শ্বট লৈছিব আমাৰ, এইফালে মনিটৰত চাই আছে, সেনেকৈ দেখিব আপোনালোকে টিভিত চাওকচোন। সেয়া পানচালী ৰেডি হৈ আছে, এইফালে কেমেৰা পাৰ্চন আছে, এছিষ্টেণ্ট ডাইৰেক্টৰ আছে, এছিষ্টেণ্ট মেকআপ আৰ্টিষ্ট চন্দন আছে, সনিয়া আছে, বহুত আছে। দেখাই দেখাই গৈ থাকিম, অকণো স্কিপ নকৰে চাই থাকক ভিডিঅ'টো। সেয়া চাওক, একদম ক্লজ ল'বলৈ গৈ আছে, একদম দেখিছে চাপি চাপি গৈ আছে কেমেৰাটো পানচালীৰ ওচৰলৈ। সেয়া চাওকচোন, কমেণ্ট কৰি ক'ব কেনেকুৱা পাইছে, এই মনিটৰত চাই আছে। এইবোৰ দেখিছে ফেক ফল মূল, আপোনালোকে কিছুমানটো কিছুমান চিৰিয়েলতো সঁচা সঁচাকৈ দেখায়, ইয়াত ফেক ৰাখিছে। সদায় এইকেইটাই দেখাব পানচালীত ডাইনিং দেখুৱালে। এয়া মই মেকআপ কৰা নেক্সট ডে' হয়, নেক্সট ডে' মেকআপ কৰা ভিডিঅ' প্ৰথম দিনা সেই এনেকৈয়ে শেষ কৰিলোঁ ভিডিঅ'। অলপ বেছি সময় পোৱা নাই কাৰণ আমাৰে শ্বুটিং মানে মোৰ আৰু তিনিটা চাৰিটা কেৰেক্টাৰ আছিলে, অকণো ৰেষ্ট পোৱা নাছিলোঁ। ফাৰ্ষ্ট ডে' আৰু ছেকেণ্ড ডে' আহি পালোঁ। যিমানখিনি বাৰু ভিডিঅ' কৰিছোঁ আপোনাক আগবঢ়াইছোঁ, মেকআপ কৰি আছে ধুনীয়াকৈ, আৰু কথাও পাতিছোঁ মাজে মাজে কিয় কিবি। হেল্ল' দেউতা, মা আজি মই অলপ ব্যস্ত আছিলোঁ, একো নহয় মই বুজি পাওঁ। তোমাৰ ভোক লাগিছে ন? খোৱা দেই মা, ভালদৰে খাবা। শ্বুটিং চলি থকা মাজতে পানচালীক দেখাই লওঁ আহক। শ্বুটিঙত তাইতো শ্বট দিয়া আছে, এতিয়া পানচালীৰ লগত দুটামান কথা পাতোঁ, এগেইন আমি শ্বুটিং দেখাম। গতিকে চাই থাকোঁ ভিডিঅ'টো। ষ্টোৰ আছে এইফালে স্ক্ৰিপ্টৰ গোটেই বজাৰ মেলি থৈছে, আৰু এইফালে আপোনালোকৰ মৰমৰ পানচালী আৰু আপোনালোকৰ একদম ছ'চিয়েল মিডিয়াত তামাম ভাইৰেল আৰু ছোৱালী। কোৱা তোমাৰ যে ফেভৰেট যিটো ছিগনেচাৰ ডাইলগ সেইটো এবাৰ প্লিজ কৈ দিয়া। He is my best friend, no? মজা মজা, বোলা বোলা, চিঞৰিব নহ'লে।
আজি ইমানে আগবহালো আপোনালোকৰ যদি সহাৰি পাওঁ শ্বুটিঙৰ ব্লগ আৰু যথেষ্ট ৰেকৰ্ডিং কৰা আছে আৰু আহি আছে বহুত ভিডিঅ' গতিকে যদি ভাল পাইছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আপোনালোকে ক'ব ডেফিনেটলি আমি নেক্সট আকৌ শ্বুটিঙৰ ব্লগ দিম থেংকছ ফৰ ৱাচিং এণ্ড মুডজ ব্লগ সদায় চাই থাকিব বাই বাই